পুনৰ ঠিকনা বিচাৰি সহযোগ কৰিছে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড। যেনেকেই নহওক মই উইল পেপাৰকেইখন উলিয়াবই লাগিব। কুঁৱলীক মই মালিক হৈ থাকিবলৈ দিব নোৱাৰোঁ। ডিয়াৰ সপোন গোস্বামী, তোমাৰ সপোন মই বৰবাদ কৰিহে এৰিম। জাষ্ট ৱেইট এণ্ড ৱাচ। গুড মৰ্ণিং ৰেঞ্জিম। গুড মৰ্ণিং ডিয়াৰ। কি বিচাৰি আছা? মানে কোম্পানীৰ ট্ৰেড লাইচেঞ্চখন ৰিনিউ কৰিবলগীয়া হ'ল নেকি চেক কৰিলোহেঁতেন। মই বিচাৰি তোমাক দি দিম দিয়া। থেংক ইউ। তুমি এটা কাম কৰা, কেবিনলৈ যোৱা, মই চাহ পঠিয়াই আছোঁ। অ'কে। ঐ জীৱন আহিল নে? চাৰে নটাতহে পাইহি, এতিয়া নটা পাইছে। ঐ তই যে একেবাৰে সুতুৰা পৰা বেঙেনাটোৰ নিচিনা হৈছ, কি হৈছে? নাই, একো নাই। সঁচা কথা ক, ঘৈণীয়ে বকিলে নেকি? দেহা অহা নাই, দেৰি হ'ব, পাৰ্লাৰলৈ গৈছে। অ' সেইকাৰণে মন মাৰি আছো। হেৰু আহিব দে, পাৰ্লাৰলৈহে গৈছে, মাকৰ ঘৰলৈ একেবাৰে গুচি যোৱা নাই নহয়। নহয় ঋষভ ছাৰ, মই বেলেগ এটা কথাহে চিন্তা কৰি আছো। কি কথা? আজি ৰাতিপুৱা ৰিমজি মেমে কালি তাই মোকো অকমান টানকৈ কৈছে। এতিয়া কুঁৱলী মেম আহিল নাই? অলপ আগতে পালেহি। আমি দুটাই কথাটো জনাব লাগিব। এইখন ৰিনিউ কৰিবলৈ হোৱা নাই দেখোন, আৰু দুমাহমান আছেই। ট্ৰেড লাইচেঞ্চখন তোমাৰ নামত নাই দেখোন। সপোন গোস্বামীৰ নামত আছে। এতিয়া অথৰাইজ পাৰ্চন তুমিহে, তোমালৈ ট্ৰেঞ্চফাৰ কৰাব লাগিব। ঠিক আছে, যি কৰিব লগা আছে তুমি কৰি দিবা। আপছে তুমি মেৰি চব কৈছো। হ'ব হ'ব, মই চব ঠিক কৰাই দিম। তুমি খালি মোক কোম্পানীৰ ৱেল পেপাৰখিনি দিবা, মানে ট্ৰেঞ্চফাৰ কৰোঁতে লাগিব অৰিজিনেলখিনি। কিন্তু ট্ৰেড লাইচেঞ্চত ৱেল পেপাৰ কিয় লাগে? ফটোষ্টেট কপি দিলেও হ'ব। তাকেই মই ভাবিছোঁ। হেৰি নহয়, শেৱালি বাইদেউ অহা নাই, ব'লা কফি শ্বপ এখনতে গৈ কফি একাপ খাই আহোঁ। ব'লা। ৰ'বা, মই পিচিটো শ্বাট ডাউন কৰি লওঁ। ব'লা, মইও গৈ আছোঁ। ব'লা।
এই তাৰমানে মই ভবাৰ দৰে ইমান বুৰ্বক ছোৱালীও নহয়। খেলখন খেলি ভালেই লাগিব যেন পাইছোঁ। ইট মাষ্ট বি এন ইণ্টাৰেষ্টিং গেম। তাকেহে আমাৰ অফিচত ক্লাৰ্কৰ পষ্টত ইণ্টাৰভিউ ওলাইছে। এয়া চোৱা, পেপাৰত এড দিছে। কোনেবা দিছে? কি কোলি মেমে দিছে চাগৈ। ঐ, আমাৰ ইয়াত পষ্ট খালী আছে জানো? অ' মাই মমছ, আপুনি গমেই নাপায়। কি আমাৰ ইয়াত যে আছিলে হেমন্ত, সি চাকৰি পালে নহয় পুলিচত। হয় নেকি? সেইকাৰণে তাক আজি 10 দিনমান দেখা নাই। পিছে ইণ্টাৰভিউ ডেট কেতিয়া দিছেনো? কাইলৈ। অ' বন্দনা, ক্লাৰ্কৰ পষ্টৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগেনো? বিকম লাগে মিনিমাম। কিয়, তই এপ্লাই কৰিবি নেকি? নহয় অ', আমাৰ এওঁৰ কাৰণে সুধিছোঁ। এওঁ এপ্লাই কৰিব পাৰিব মানে। অ' মাই মমছ, গোলাপ দাই কি তোক বিকম পাছ বুলি কৈছে? অঁ, সি হাই ছেকেণ্ডেৰী পাছে। কি? হেল্ল' জীৱন দা, কি আজি নাই নেকি? আচ্ছা আচ্ছা, হ'ব দিয়ক, হ'ব, মই চম্ভালি লওঁ, ৰাখক। কি হ'লনো জীৱন দা? ঘৈণীয়েকে ডিভৰ্চ দিম কৈ আছিলে নহয়, তাকে কেছ দিলে বোলে, কোৰ্টত হাজিৰ হ'বলৈ গৈছে। গোলাপ, তুমি ৰজিৰ আগত নিজকে কি পাছ বুলি কৈছিলা? কিয়? দেহা নামাতিবি তই মোক দেহা বুলি। সৰ্বনাশ! অ দেহা, আপুনি খাওক। অ দেহা, দেউতা কি বিচাৰি ফুৰিছে? কেৱালী বাইদেউ, পুনা মানে কাৰ কথা কৈ আছে? সপোন ছাৰৰ কথা কৈছে। সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি। দেহা নামাতিবি তই মোক দেহা বুলি। সৰ্বনাশ! অ দেহা, আপুনি খাওক। অ দেহা, দেউতা কি বিচাৰি ফুৰিছে? বোপা কওক, এই ধন লক্ষ্মী ক্ষুদ্ৰ সঞ্চয় অফিচটো ক'ত হে? সেই তাত ময়ে চাকৰি কৰোঁ। বলক, মই আপোনাক লৈ যাম। বাৰু এটা কথা কওকচোন, আপোনাক লোন লাগিব নেকি? লোন নালাগে অ' বোপাই, মই বৰ বিপদত পৰিহে আহিছোঁ। কি বিপদ? মোৰ ল'ৰাটোৱে তাতে চাকৰি কৰে, এবাৰ লগ কৰিবলৈ আহিছোঁ। তেওঁৰ নামটো? ঘৰ তাক আমি পুনা বুলিয়ে মাতো। এই স্কুলত তাৰ নামটো কি আছিল পাহৰিয়ে থাকিলো নহয়, মানে মোৰ মূৰৰ এটা অপাৰেশ্যন হৈছিল, আজিকালি কথাবোৰ পাহৰি যাওঁহে। বলক বলক, মই গম পাইছোৱে, আপুনি চাগে আমাৰ জীৱনৰ কথা কৈছে। বলক মোৰ লগত বোলা। অ' বাইদেউ, আপুনিয়ে ক'লে ন কি মই হায়াৰ ছেকেণ্ডেৰী পাছ বুলি? মই সঁচা কথাটোহে কৈছোঁ, মই কি জানো, যদি ক'ব নালাগিছিল মোক আগতে শিকাই নথলা কিয়নো? এইখন মানে বিল্ডিঙৰ পৰা জাপ মাৰি দিব মন যায়। দেউতা ভিতৰলৈ বলক।
বহক। পিছে দেউতা পানী এগিলাচ খাব নেকি? আনা বোপাও, এবাৰ পুনাক মাতিছো বুলি কোৱাচোন। মই পানী আনি আছো দেউতা। আপুনি ইয়ালৈ অকলে আহিলে যে, গুৱাহাটীলৈ অহা কথাটো মাজনে কম পায়নে নাপায়? অ' খেৱালি। অঁ দেউতা, মাজনীৰ একো খবৰেই পোৱা নাই। আজি কেইদিনমানৰ পৰা মনটো একেবাৰে ভাল লাগি থকা নাই, সেইকাৰণে বোলো পুনাৰে খবৰ এটা লৈ আহোঁ। দেউতা পানী খাওক। কেৱালি বাইদেউ, পুনা মানে কাৰ কথা কৈ আছে? সপোন ছাৰৰ কথা কৈছে। ৰিচেপশ্যনত ৰিষভ ছাৰৰ লগত কথা পাতি আছে, কৈ দিওঁ নেকি ছাৰৰ কথাটো? ধেত, পগলা হৈছা নেকি? ব্ৰেইনৰ অপাৰেশ্যন কৰা মানুহ ষ্ট্ৰক হৈ মৰি যাব। সপোনে কৈছে নহয় তেখেতক হেনো ভয় কৰাৰ কথা ক'বলৈ ডক্টৰ বৰকৈ মনা কৰিছিল। আমাৰ পুনাই কৈছিল কি বোলে বৰ কষ্টৰে এই ক্ষুদ্ৰ সঞ্চয়টোৰ গঢ় দিছিল, তাৰ বোলে সপোনবোৰ সোমাই আছে ইয়াত। তোমালোক আটাইকে মই ধন্যবাদ জনাইছো। সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি, সপোনৰ ঠিকনা বিচাৰি। সপোন ছাৰৰ কথা কৈছে। কিন্তু তেখেতক ইয়াৰ এড্ৰেছটো কোনে দিলে? নাজানো পাই, মানুহক বোলে সুধি সুধিয়ে ওলাইছিল। তেখেতে মানে সপোন ছাৰ ডুবাইলৈ যোৱা কথাটো নাজানে? নাজানে তেওঁ। তেওঁ সপোন ইয়াতে ক'ৰবাত থকা বুলিহে জানে। ক'ত বহি আছে তেওঁ? ৰিচেপশ্যনত ৰিষভ ছাৰৰ লগত কথা পাতি আছে, কৈ দিওঁ নেকি ছাৰৰ কথাটো? ধেত, পগলা হৈছা নেকি? ব্ৰেইনৰ অপাৰেশ্যন কৰা মানুহ ষ্ট্ৰক হৈ মৰি যাব। সপোনে কৈছে নহয় তেখেতক হেনো ভয় কৰাৰ কথা ক'বলৈ ডক্টৰ বৰকৈ মনা কৰিছিল। তেনেহ'লে এতিয়া কি বুলি ক'ব? তেখেতক মিছা কথা কোৱাৰ সাহসকণ মোৰ নাই। আমাৰ পুনাত মই মাতিছো বুলি কোৱাছো, ঈশ্বৰে তোমাক মংগল কৰক। ভিতৰতে পঢ়োগৈ বলক দেউতা, বলক। শুনাও মাজনীও,
তুমি আমার পুনাক চিনি পোৱা নে? পাওঁ, আপোনাৰ পুনাক কোনেনো চিনি নাপায়। বেয়া নোপোৱা যদি তাক এবাৰ মাতি দিয়াচোন, তার মুখখন চাবলৈ মোৰ বৰ মন গৈ আছে। তার কারণে মই গাঁৱৰ পৰা নামঘৰৰ প্ৰসাদো লৈ আহিছো, আটাই মিলি খাবা হওক। যাচোন যোৱা, এতিয়া তাক মাতি দিয়া গৈ। দেউতা, চাহ অকণমান খাই লওকচোন, কাপত পাৰিব নহয়? পাৰিম পাৰিম। হ'ব, দেউতা আপুনি আহিব বুলি তেখেতে নাজানে যে। তেখেত কলিকতালৈ গৈছে বেংকৰ কামত। তেনেহ'লে লগ নাপাওঁ নেকি তাক? তেখেত কালিলৈহে আহিব। হয় নেকি? তেনেহ'লে হ'ব দিয়া, কাইলৈ তাক চাইহে ঘৰলৈ উভতিম। আজিতো থাকি যাওঁ আৰু। ইছে দেউতা, আজি ৰাতিটোনো ক'ত থাকিব? থাকিম আৰু মাটিয়ে বালিয়ে বাগৰি। পুনাটোক চাবলৈ কমখন হেঁপা লৈ আহিছোনে? কি কষ্ট হয় হওক দিয়া। বুঢ়াই যদি চবৰে আগত কৈ দিয়ে মই ৰিমজিম বৰুৱা নহয় বুলি, কি হ'ব এতিয়া? নাই, মই কিবা এটা কৰিবই লাগিব, নহ'লে মোৰ গোটেই প্লেন বৰবাদ হৈ যাব। আই হেভ টু ডু সামথিং। ঠিকনা বিচাৰি সহযোগ কৰিলে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড।